Hey guys, welcome to KK Vlog. মই মিশোৰ পৰা বস্তু এটা অৰ্ডাৰ দিছিলোঁ airbuds pro. এটোতো আহি গৈছে। মই প্ৰথমতে আনবক্সিং কৰিছোঁ আৰু একবাৰ কৰি দিওঁ আপোনালোকক দেখাম। এইটো হৈ গ'ল আমাৰ airbuds pro 2। ইয়াৰ লগত এটা কুপন কাৰ্ড পাইছোঁ, চাই লওক পঢ়ি কেনে। ইটোৰ 5 ষ্টাৰ ৰেটিং দিব দিছে। 5 ষ্টাৰ ৰেটিং দিলে আমি 1000 টকা কেশবেক পাম। আমি পঠাই দিছোঁ অলৰেডি, পাওঁ নাই চাওঁ। তাৰপিছত এতিয়া আমাৰ খুলিম এয়াৰবাডছ প্ৰ' 2। ইয়াৰ জন্ম কুণ্ডলী, জন্ম ডেট, মৃত্যু ডেট এইগিলা হটাও। এটাই গ'ল আমাৰ মালটো, মেইন মেটেলটো। তাৰপিছত ইয়াৰ লগত আছে চাৰ্জাৰ, যিটো এপেলৰ থাকে, আইফোন চাৰ্জাৰ। अभी साइड करते हैं, उसके बाद इटू चार पड़े। इटू ইয়াতে আছে ফিংগাৰপ্ৰিন্ট সেন্সৰ, ৱাটাৰপ্ৰুফ হয়। ইয়াতে আপুনি এনেকৈ সোৱাইপ কৰিলে ফোনটো কাটা যাব বা দুইবাৰ টাচ কৰিলে ফোনটো লাগি যাব। দেখাই আছোঁ গোটেইখিনি খুলি মিলি।